নমস্কাৰ মই অৰুণিমা মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই এটা নতুন ভিডিঅ' লৈ আহিছো। আজিও মই এযোৰ নতুন মেখেলা চাদৰ বনাম। এই মেখেলা চাদৰ কেনেকৈ বনাম তাকে আপোনালোকক দেখাম মোৰ ভিডিঅ'টোত। আৰু মেখেলা চাদৰযোৰ বনাবৰ কাৰণে কি লাগে মই এই বস্তুখিনিও দেখালাম। আৰু আজি আপোনালোকে অলপ মোৰ ভাষাটো বেলেগ পাইছে, যিহেতু মই আজি লিখিত কোৱা নাই, আমাৰ নলবাৰীয়া ভাষাতে মই কৈছোঁ। মোৰ লিখিত ক'বলৈ অলপ অসুবিধাও হয় আৰু ক'বলগীয়া ভালো নালাগে, সেইকাৰণে মই আজিৰ পৰা ভিডিঅ' বনালে কথিততে ক'ম। আৰু মই মেখেলা চাদৰৰ কাৰণে লোৱা বস্তুখিনি দেখি লওক। এইকেইটা এপ্লিক বনাইছোঁ, এইকেইটা মই ঘৰতে বনাইছোঁ। কেনেকৈ বনাইছোঁ যদি আপোনালোকে জানিব বিচাৰে মই তাৰেও ভিডিঅ' দিম। এইখিনি মই ঘৰতে বনাইছোঁ। এপ্লিকখিনি লৈছোঁ, এইখিনি এপ্লিক আৰু লগতে এইটো পাথৰ লৈছোঁ, এইটো পাথৰ, এই দুটা পাথৰ আৰু এয়া লৈছোঁ মিৰৰ লৈছোঁ, এইখিনি মিৰৰ আৰু লগত এইটো আঠাটো লৈছোঁ B7000 আৰু এইখিনি লেছ লৈছোঁ। এই বস্তুখিনি মই কিবাকিবি অনলাইনো লৈছোঁ আৰু কিবাকিবি অফলাইনো লৈছোঁ। আঠাটো কিন্তু মই অনলাইন লৈছোঁ, বাকী এইখিনি অফলাইনে লৈছোঁ দোকানৰ পৰা। আৰু মই এটা ফ্ৰেম ব্যৱহাৰ কৰিম মই কাপোৰখিনি বনাবৰ কাৰণে। তো বলক এটা মোৰ ভিডিঅ'ৰ ফালে আগবাঢ়ো, কেনেকৈ বনাওঁ কাপোৰযোৰ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। এতিয়া মই এই মেখেলাখন ইয়াতে পাৰি লৈছোঁ। মই মেখেলাখন চিলাই লৈছোঁ ফৰ্চ দি কিনে। এতিয়া মেখেলাখনৰ ওপৰত মই এই এপ্লিককেইটা লগাম আৰু এপ্লিককেইটা সমান কৰি ল'বৰ কাৰণে মই ইয়াত চিন দি লৈছোঁ। এই মেচিনৰ সেই পেঞ্চিলেৰে চিন দি লৈছোঁ, আপোনালোকে যি দি ল'ব পাৰে, মই এটা পেঞ্চিলেদিয়ে দি লৈছোঁ। এতিয়া মই এইকেইটা ইয়াতে দি ল'ম আৰু তলত মই এডাল লেছ ব্যৱহাৰ কৰিম, সেইকাৰণে জাগা অলপ বেছিকৈ আছোঁ। এই লেছডাল তলত এনেকৈ দি ল'ম, সেইকাৰণে তলফালে অলপ জাগা বেছিকৈ এৰি দিছোঁ। আৰু এতিয়া মই এইটো ফ্ৰেমটো দি ল'ম, নহ'লে আঠা আহি তলৰ বা ছাইডটোতো লাগব। যিহেতু মই মেখেলাখন চিলাই লৈছোঁ, দুটা জাপ হৈ আছে, সেইকাৰণে মই ইয়াতে ফ্ৰেমটো লাগে ল'ম। আৰু মই বহুত দিন ধৰি ভিডিঅ' দিয়া নাই। ভিডিঅ' নেদাৰ কাৰণ হ'ল মোৰ বেমাৰ হৈ আছিল। এয়া ভিডিঅ'ত দেখা পাইছি মোৰ হাতত কিবা এটা কি বুলি কওঁ, আমাৰ ভাষাত ঘৰা বুলিয়ে কয়, কিবা এটা উঠছিল। তাৰ কাৰণে মোৰ বহুত দিন ভালে হোৱা নাছিল, সেইকাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ। এতিয়া যিহেতু ভাল পাইছোঁ, মই ভিডিঅ' সপ্তাহত দিবলৈ চেষ্টা কৰিম। আৰু মই ফুলটোত আঠা বেছিকৈ দিছোঁ। বেছিকৈ দিলে আঠাটো উঠি যোৱাৰ চান্সটো নাথাকে, সেইকাৰণে মই অলপ বেছিয়ে দিছোঁ। দুফালে জিকি উঠি সুখলি এনেও এই আঠা চিনটো নহয় হৈ যাব। এতিয়া এইটো ডিজাইনত বাকী এইকেইটাও লাগে অলপ, মই সেই একে আঠাটো দি মোৰ এই ফুলকেইটা লগা হৈ গ'ল তিনিটা। এতিয়া মোৰ ইয়াতে আৰু কাম আছে। এতিয়া মই এই ফুলটোৰ মাজৰখিনিত মিৰৰ ৱৰ্ক কৰি দিম। এতিয়া অলপ আঠা দি ল'ম। এইটো আঠা ব্যৱহাৰ কৰাৰ সময়ত ফেন ব্যৱহাৰ নকৰিলে ভাল, কাৰণ আঠাটো লগে লগে শুকাই যায়। আৰু মই ভিডিঅ'টোৰ আৰম্ভণিতে এটা বস্তু দেখুওৱা নহ'ল, এই ফেব্ৰিলৰ আউটলাইনাৰটো। এইটো মই এই পাহিকেইটাত অলপ দি দিম, যিহেতু বগা হৈ আছে, অলপ খালী লাগে। আউটলাইনাৰটো দি অলপ এনেকৈ চাইনিং অহাৰ কাৰণে এনেকৈ দি ল'ম। বৰ্তমান বগা হৈ আছে, শুকালি ভাল লাগব। আৰু এতিয়া মই এই মাজৰ খালী জেগাখিনিত আৰু এটা ডিজাইন বনাম। এইটো ডিজাইন বেলেগকৈ বনাওঁ। প্ৰথমতে মিৰৰ এটা দি ল'ম। এতিয়া মই এইটো সৰু এই দীঘলা পাতটো ইয়াতে দি যাম মিৰৰ কাষে কাষে। এতিয়া মই এই এটা ফুল বনাই ল'লোঁ মিৰৰ আৰু এই পাত ডিজাইনৰ এইটো দি, আৰু এনেকৈ ইয়াতো এটা বানি ল'ম।
এটোৱে মেইন ডিজাইন আৰু বাকিখিনি একদম ভিডিঅ'টো শেষলৈকে চাই থাকিলে গম পাব মোৰ কাপোৰযোৰ কেনে হয়। তো ভিডিঅ'টো শেষলৈ চাই থাকক। এতিয়া মই মেখেলাখনৰ ওপৰত বেছি খালি হৈ থকা আনিছে, সেইকাৰণে মই অলপ এই মিৰৰ ৱৰ্কটো কৰি দিম সৰু সৰুকৈ এটা এটাকৈ। এতিয়া মোৰ গোটেই কাপোৰযোৰ কমপ্লিট হৈয়ে গ'ল। তো আপোনালোকক মেখেলা চাদৰযোৰ একেলগে দেখালাম। আৰু এটা মই বস্তু আপোনালোকক দেখা নাই, এই লেচডাল মই ইয়াতে লাগি দিছোঁ। লেচ লগাটো সকলোৱে জানে, মেচিনত চিলাই দিছোঁ, এইটো আৰু মই দেখা নাই। তো এতিয়া গোটেই কাপোৰযোৰ আপোনালোকক সম্পূৰ্ণকৈ দেখাওঁ, ভিডিঅ'টো সকলোকে চাই থাকক। তো মোৰ আজিৰ কাপোৰযোৰ এইযোৰে এখন মেখেলাখনত এনেকৈ বৰ্ডাৰত লেচ মাৰি দিছোঁ আৰু গাটোত মিৰৰ ৱৰ্ক কৰি দিছোঁ। আৰু চাদৰখনৰ দো চাইডে বুকত পৰাকৈ দুটা ফুল দি দিছোঁ এনেকৈ। আৰু ব্লাউজৰ পিচটোতো বুটাৰ দৰে কৰি দিছোঁ আৰু গোটেই চাদৰখনতে মিৰৰ ৱৰ্ক কৰি দিছোঁ। কিন্তু এতিয়া পোহৰৰ কাৰণে কিজানি ভিডিঅ'ত ধৰিব পৰা নাই। তো আজিৰ কাপোৰযোৰ মোৰ এইযোৰে। যদি আপোনালোকৰ কাপোৰযোৰ ভাল লাগে মোৰ পৰা ল'ব পাৰিব। মই ডিছক্ৰিপশ্যনত আপোনালোকক ফোন নম্বৰ দি দিম, আপোনালোকে মোৰ লগত যোগাযোগ কৰিব আৰু কাপোৰযোৰ চাই কেনে পালাক মোক কমেণ্ট কৰি জনাব। আজিৰ ভিডিঅ'টো ইমানতে, আকৌ এটা মই নতুন ভিডিঅ' লৈ আহিম।